নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ বজালীৰ ধুমাৰপুৰৰ নিখা ভয়ংকৰ ঘটনা মাতৃৰ সন্মুখতে যুৱকক হত্যা কৰিলে দুটাকৈ দুৰ্বৃত্তই দুৰ্বৃত্তৰ আক্ৰমণত মৃত্যু ইব্ৰাহিম আলী নামৰ যুৱকজনৰ দুৰ্বৃত্তৰ আক্ৰমণত যুৱকজনৰ মাতৃ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত নিজৰ ঘৰৰ সমীপতে দুৰ্বৃত্তৰ আক্ৰমণত মৃত্যু যুৱকজনৰ রাজ্যের অন্যান্য প্রান্তর লগতে নদীদ্বীপ মাজুলীতে ভয়ঙ্কর রূপ লৈছে বানপানীয়ে কমলাবাড়ী গোয়ালগাঁও মথাউরী যুগনিধারীত মথাউরী সিগি অর্ধশতাধিক গাঁও প্লাবিত মথাউরী সিগা অংশ থকা চারিটা পরিয়ালৰ ঘর সম্পূর্ণরূপে উটুয়াই নিছে বানে প্রতিকূল বতৰৰ বাবে পশ্চিম কার্বি আংলং আর ডিমা হাসাউত রেড এলার্ট জারি রাজ্যের নখন জিলাত অরেঞ্জ এলার্ট দিয়া হৈছে আনহাতে বাইশখন জিলাত জারি করা হৈছে ইয়েলো এলার্ট অসমসহ উত্তর পূবত পুনৰ পাঁচ দিনলৈকে বৰষুণৰ আগজাননী রাজ্যের অন্যান্য প্রান্তর গুয়াহাটীতো বাড়িছে ব্রহ্মপুত্রর জলস্তর গুয়াহাটীতো বিপদসীমা অতিক্রম করেছে ব্রহ্মপুত্রর পানিয়ে প্রতি ঘণ্টা বৃদ্ধি হয়ে আছে ব্রহ্মপুত্রর পানি বানৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় ঘাইপথত ট্ৰাক চলাচলত নিষেধাজ্ঞা উত্তৰ অসম হৈ ডিব্ৰুগড়লৈ যাব লাগিব ট্ৰাক ব্যক্তিগত বাহন আৰু নাইট সুপাৰক আধা ঘণ্টা ভাগিল কলিয়াবৰ হাতীমৰা মাথুৰী কিছুদিন পূৰ্বে মুকলি কৰা সুইচ গেটৰ কাষতে চিগিল মাথাউৰী এটা অংশ মাথাউৰী চিগা অংশৰে কলঙলে হুৰা হুৰে বৈছে পানী মধ্য অসমত ভয়ংকৰ বানপানী ভাবুকি ছবছৰ পূৰ্বে হাতীমৰা মাথাউৰী ভাগি সৃষ্টি হৈছিল ভয়াৱহ পৰিস্থিতি হাতীমৰা মাথাউৰী ভগাৰ পিছতে কলিয়াবৰ মন্ত্ৰী কেশৱ মহন্ত কলঙতে সৃষ্টি কৰিব পৰা বান পৰিস্থিতি চম্ভালিবলৈ প্ৰয়োজনীয় ব্যৱস্থা লোৱাৰ আশ্বাস প্ৰতিখন গাঁৱতে একোগৰাকী প্ৰশাসনৰ লোক নিয়োগ মাথাউৰী ভগাৰ কাৰণ অনুসন্ধান কৰিব বুলিও কলে মন্ত্ৰীগৰাকীয়ে সংসদৰ মজিয়াত ৰাহুল গান্ধীৰ মন্তব্যক লৈ দেশজুৰি উত্তাল প্ৰতিবাদ মুম্বাই গুজৰাটে ধৰি বিভিন্ন স্থানত বিজেপি নেতা কৰ্মী প্ৰতিবাদ ৰাহুল গান্ধীয়ে সোমবাৰে সদনত কৰা বিতৰ্কিত মন্তব্য বাদ দিয়া হৈছিল সংসদৰ কাৰ্য বিৱৰণীৰ পৰা বছৰটোৰ প্ৰথমটো বানৰ কবলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ব্ৰহ্মপুত্ৰ বাহনী পানীত প্লাবিত ৰাষ্ট্ৰীয় উদ্যানৰ 95টা বনজীৱী কাজিৰঙাৰ বন পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনে জাৰি কৰিছে কিছু নীতি নিৰ্দেশনা কাজিৰঙাৰ নতুন ৰাষ্ট্ৰীয় ঘাইপথৰ গধুৰ বাহনৰ চলাচলত বাধা 30 কিলোমিটাৰ বেগত পাৰ হ'ব পাৰিব ব্যক্তিগত বাহন যাত্ৰীবাহী বাছ ডিব্ৰুগড় ব্ৰহ্মপুত্ৰ চাপৰিত আবদ্ধ মাছমৰীয়া দলক উদ্ধাৰ হেলিকপ্টাৰে বায়ুসেনাই উদ্ধাৰ কৰিলে 13 জন মাছমৰীয়াক তিনিদিনে ব্ৰহ্মপুত্ৰ চাপৰিত আবদ্ধ হৈ আছিল দলটো উদ্ধাৰৰ চেষ্টা কৰিও বিফল হৈছিল SDRF ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গুৱাহাটীতো বাঢ়িছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ গুৱাহাটীতো বিপদসীমা অতিক্ৰম কৰিছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ প্ৰতি ঘণ্টাত বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ পানী ব্ৰহ্মপুত্ৰৰ পানী সোমোৱাত বন্ধ কৰা হৈছে শান্তিপুৰৰ ভৰলুৰ চুইচ গেট বজালীৰ ধুমাৰপুৰত হত্যাকাণ্ড ইব্ৰাহিম আলী নামৰ স্থানীয় যুৱকক অচিনাক্ত দুৰ্বৃত্তৰ আক্ৰমণ ঘৰৰ কাষতে এটা গুদাম ঘৰ বৰ দি থাকোঁতে ইব্ৰাহিমক আক্ৰমণ পাঠশালা চৰকাৰী স্বাস্থ্য কেন্দ্ৰলৈ নিয়া হৈছিল যদিও চিকিৎসাধীন অৱস্থাতে মৃত্যু হৈছে যুৱকজনৰ ঘটনাত গুৰুতৰভাৱে আহত ইব্ৰাহিমৰ মাতৃ দিল্লী উচ্চ ন্যায়ালয়ত আজি অৰবিন্দ কেজৰিৱালৰ আবেদনৰ শুনানি CBI গ্ৰেপ্তাৰৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ত গোচৰ তৰিছিল দিল্লী কাৰাৰুদ্ধ মুখ্যমন্ত্ৰীগৰাকীয়ে ন্যায়াধীশ নীনা বাঞ্চালৰ বিচাৰপীঠত কেজৰিৱালৰ আবেদনৰ শুনানি প্ৰতিকূল বতৰৰ বাবে অসমৰ 2 জিলাত ৰেড এলাৰ্ট জাৰি পশ্চিম কাৰ্বি আংলং আৰু ডিমা হাছাউত বৰজাৰৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে ৰেড এলাৰ্ট ৰাজ্যৰ 9খন জিলাত অৰেঞ্জ এলাৰ্ট জাৰি 22খন জিলাত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট দেশত বলবৎ 3খন নতুন ফৌজদাৰী আইন এতিয়াৰ পৰা ঘৰৰে পৰা অনলাইনযোগে আৰক্ষী থানাত দিব পাৰিব এজাহাৰ ইলেক্ট্ৰনিক সাক্ষ্য গুৰুত্বপূৰ্ণ ভূমিকা ল'ব তদন্ত প্ৰক্ৰিয়াত নতুন ন্যায় সংহিতাক লৈ আইনজ্ঞ মহলত ক্ৰিয়া প্ৰতিক্ৰিয়া নতুন আইনৰ অধীনত ৰাজ্যৰ প্ৰথমটো গোচৰ নগাঁৱত ৰুজু লাইন্স আগবঢ়াইছে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম নমস্কাৰ গাঁও চহৰ জিলা খবৰৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজলৈ বিগত কেইবাদিনো ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যৰ বান পৰিস্থিতি ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বিশেষকৈ চুবুৰীয়া ৰাজ্য অৰুণাচল আৰু মেঘালয়তো হোৱা বৰষুণৰ ফলতে হুৰা হুৰে নামি আহিছে এতিয়া বান ব্ৰহ্মপুত্ৰৰ লগতে ৰাজ্যৰ আটাইকেইটা নৈ উপনৈৰ জলস্তৰ উফন্দি উঠাৰ ফলতে বান পৰিস্থিতি অৱনমিত হৈছে কেইবাটাও মথাউৰী ছিঙি প্লাবিত কৰিছে হাজাৰ হাজাৰ গাঁও ইফালে কলিয়াবৰত হাতীমৰাৰ মাথাউৰী ভাগি কলং নৈত হুৰা হুৰে সোমাইছে ব্ৰহ্মপুত্ৰৰ পানী যাৰ ফলত এতিয়া কলং নৈ বানত প্লাবিত হৈছে বিস্তীৰ্ণ অঞ্চল বানৰ কবলত পৰিছে ৰাজ্যৰ 19খন জিলাৰ 1,275খন গাঁও 72টা আশ্ৰয় শিবিৰত আছে 8,142জন বানাক্ৰান্ত আশ্ৰয় শিবিৰত আছে 3,661জন পুৰুষ আৰু 2,868গৰাকী মহিলা আশ্ৰয় শিবিৰত আছে 1,871টা শিশু
করিমগঞ্জত সর্বাধিক 2244 জন লোক আছে আশ্রয় শিবিরত 64টা স্থানত বানাক্রান্তক সাহায্য সামগ্রী বিতরণের ব্যবস্থা বানর কবলত এতিয়াও 485,670টা জীব জন্তু পড়েছে বছৰটোৰ প্ৰথমটো বানত জলমগ্ন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ব্ৰহ্মপুত্ৰ বাহনী পানীত প্লাবিত হৈছে ৰাষ্ট্ৰীয় উদ্যানৰ 95টা বনশিবি কাজিৰঙাৰ বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনে জাৰি কৰিছে নীতি নিৰ্দেশনা কাজিৰঙাৰ ৰাষ্ট্ৰীয় ঘাইপথৰে চলাচল বন্ধ কৰিছে গধুৰ যান বাহনৰ চলাচল প্ৰতি ঘণ্টা 30 কিলোমিটাৰ বেগত পাৰ হ'ব পাৰিব ব্যক্তিগত বাহন যাত্ৰীবাহী বাছ আনহাতে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ আৰক্ষী প্ৰশাসনৰ সহযোগত নিৰ্দিষ্ট সংখ্যক বাহনক একগোট কৰি আৰক্ষী নিৰাপত্তা বেষ্টনীৰ মাজেৰে জখলাবন্ধাৰ ৰাঙলুৰ পৰা কহৰালৈ আগবঢ়াই নিয়াৰ ব্যৱস্থা কৰিছে উজনিৰ পৰা অহা বাহনসমূহৰ ক্ষেত্ৰতো একে ব্যৱস্থা লৈছে আৰু ৰাষ্ট্ৰীয় উদ্যানত বাহনী পানী বৃদ্ধি পোৱাৰ লগে লগে বহু বন্যপ্ৰাণীয়ে ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰি কাৰ্বি পাহাৰলৈ ঢাপলি মেলাৰ লগতে একাংশ জীৱ জন্তুও ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে আশ্ৰয় ল'বলগীয়া হৈছে আনহাতে ৰাষ্ট্ৰীয় উদ্যানখনত হাইলেণ্ডতে আশ্ৰয় গ্ৰহণ কৰিছে গৰকে ধৰি অন্য বন্য জন্তুৱে একেদৰে বন্যপ্ৰাণী সুৰক্ষা তথা বান পৰিস্থিতিৰ প্ৰতি মোকাবিলা কৰিবলৈ সষ্টম হৈ আছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ তাৰ সমান্তৰালভাৱে নগাঁও জিলা পৰিবহণ বিভাগেও ৰাষ্ট্ৰীয় ঘাইপথত যান বাহন চলাচলৰ লগতে বন্যপ্ৰাণী সুৰক্ষা দিয়াৰ বাবে সষ্টম হৈ থকা দেখিবলৈ পোৱা গৈছে ক্ৰমে জটিল হৈ পৰিছে কাজিৰঙা বান পৰিস্থিতি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ 223টা বন শিবিৰৰ ভিতৰত বানে প্লাবিত কৰিছে 95টা বন শিবিৰ এলেকা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই প্ৰকাশ কৰা তথ্যমতে বিশ্বনাথ বন্যপ্ৰাণী সংমণ্ডলৰ 20টা আৰু পূব অসম বন্যপ্ৰাণী সংমণ্ডলৰ অন্তৰ্গত অগ্ৰাতলী বনাঞ্চলত 34টা কহৰা বনাঞ্চলত 20টা বাগৰি বনাঞ্চলত 10টা বোকাখাট বনাঞ্চলত 6টা প্লাবিত কৰিছে বানে বৰ্তমানলৈকে স্থানান্তৰ কৰা হৈছে 6টা বন শিবিৰ বানৰ পৰা পৰিত্ৰাণ পাবলৈ একাংশ বন্যপ্ৰাণীয়ে হাইলেণ্ডত এতিয়া আশ্ৰয় লোৱাৰ সমান্তৰালকে একাংশ বন্যপ্ৰাণী কাজিৰঙাৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰৰ দিশেও গতি কৰিছে এনে সময়ত স্থানীয় স্বেচ্ছাসেৱীৰ লগতে আৰক্ষী আৰু পৰিবহণ বিভাগৰ সহযোগত বন্য জন্তুৰ নিৰাপত্তাৰ বাবে পদক্ষেপ গ্ৰহণ কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই আনহাতে বানৰ প্ৰকোপ বৃদ্ধি পোৱাত উদ্যানৰ ভিতৰৰ পৰা উলিয়াই অনা হৈছে বিভাগীয় হাতীসমূহ ইফালে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে নদীদ্বীপ মাজুলীতো ভয়ংকৰ ৰূপ লৈছে বানে কমলাবাৰী গোৱালপাৰা মাথাউৰীৰ জুগুনী ধাৰীত মাথাউৰী ছিঙি অৰ্ধশতাধিক গাঁও প্লাবিত হৈ পৰিছে মাথাউৰী ছিগা অংশত থকা 4টা পৰিয়ালৰ ঘৰ সম্পূৰ্ণ উটুৱাই নিছে বানে আজি মাজুলীৰ জুগুনী ধাৰী ছিগা অংশ পৰিদৰ্শন কৰিব জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাই এই সন্দৰ্ভত আগবঢ়াইছো ভাস্কৰ কটকীৰ এক বিশেষ প্ৰতিবেদন কালি কমলাবাৰী আৰু গোৱালগাঁও সংযোগী মাথাউৰী দুগুণীধাৰীৰ সমীপত ছিগি যোৱাৰ পাছতে আচলতে বৰ্তমান সময়ত আজি জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই এই স্থানত উপস্থিত হৈ যি ভগ্নাংশ এয়া পৰিদৰ্শন কৰিব বুলি জানিব পৰা গৈছে আৰু বৰ্তমান সময়ত দেখুৱাইছোঁ যে যি পৰিৱেশ আছিলে সেই যি দূৰত্ব আছিলে সেই দূৰত্ব বৰ্তমান সময়ত বাঢ়ি বাঢ়ি গৈ আছে ইয়াৰ লগতে কেইবাটাও পৰিয়ালে দুটাকৈ পৰিয়ালে সম্পূৰ্ণ নিজৰ বাসগৃহ হেৰুৱাই পেলাইছে সমীপতে এই স্থানতে এটা ঘৰ আছিল যে দেখিবলৈ পাইছে এজোপা গছ য'ত পানী ঢালি আছে এই স্থানতে এটা ঘৰ আছিল যিটো সম্পূৰ্ণৰূপে পানীয়ে উটুৱাই লৈ গৈছে ইয়াৰ সমান্তৰালভাৱে বিপৰীত দিশে এটা ঘৰ ইতিমধ্যে আধা ভাগি সেই ঘৰটো পানীত পৰি যোৱাৰ সদৃশ এক পৰিৱেশ হৈছে আৰু বৰ্তমান সময়ত দেখুৱাইছোঁ যে মাথাউৰীটো দুই কাষে আৰক্ষী মোতায়েন কৰা হৈছে যাতে কোনো লোক মাথাউৰীটোৰ কাষলৈ আহিব নোৱাৰে ভগ্ন ভগা অংশৰ কাষলৈ আহিব নোৱাৰে তাৰ বাবে আৰক্ষী মোতায়েন কৰা হৈছে জলসম্পদ বিভাগৰ বিৰুদ্ধে অঞ্চলবাসীৰে নহয় সমগ্ৰ মাজুলীবাসীৰ ক্ষোভ আছে কাৰণ খৰালি কালত যেনেদৰে মাথাউৰীসমূহ মেৰামতি কৰিব লাগিছিল সেইসমূহ নকৰাৰ অভিযোগ আছে আজি মন্ত্ৰীগৰাকী যিহেতু অহাৰ কথা এই স্থান পৰিদৰ্শন কৰিবলৈ কি ক'ব কি আহ্বান জনাব নহয় চাওক যে জলসম্পদ বিভাগৰ যিখিনি কাৰ্যকৰ্তা মাজুলীত যিখিনি কাৰ্যকৰ্তা আছে তেখেতলোকে যদি সময়মতে যদি ৰাস্তাটো যদি ভালকৈ চোৱা চিতা কৰিলেন বা বিশেষকৈ যিখিনি কালভাৰ্ট আছিল
সুইচ গেট আছিল সেই সুইচ গেটখিনি নখোলাটোৱে এই মাথাৰটো ছিগাৰ মূল কাৰণ। আমি বাৰম্বাৰ ইয়াৰ দায়িত্বত থকা ব্যক্তিসকলক আমি সুইচ গেট খুলিবলৈ কৈছিলোঁ, তেখেতলোকে কৈছে যে তেখেতলোকৰ মানে মন মানে নিজৰ মানে অহংকাৰৰ ফলত আজি এই পৰিৱেশটো হৈছে বুলি আমি ভাবোঁ। মানে এইখিনি সম্পূৰ্ণৰূপে এঘৰ মানুহ পুণ্য শইকীয়া তেখেত এগৰাকী মহিলা হয়, তেখেতৰ ঘৰ সম্পূৰ্ণৰূপে নিষেধ হৈ গৈছে। অপজিট দিশত বলিন শইকীয়া সেই ঘৰ সম্পূৰ্ণৰূপে নিষেধ হৈ গৈছে। কিনাৰতে আছে দিলীপ শইকীয়া, ঠগেশ্বৰ শইকীয়া, এই অকণ্ডলক এই তিনিঘৰলৈ এতিয়া মানে বহুত আশংকাত থাকিবলগীয়া হৈছে। কি হ'ব মানে কোন মুহূৰ্তত কি হ'ব কোনো মানে নিশ্চয়তা নাইকিয়া হৈ আছে। পুণ্য শইকীয়া আৰু বলিন শইকীয়াৰ বাসগৃহ মই যিটো দেখুৱাইছিলোঁ অলপ দেৰি আগতে, সেই দুয়োটা বাসগৃহে বৰ্তমান পানীয়ে উটুৱাই লৈ গৈছে আৰু বৰ্তমান সময়ে এই যিটো বাসগৃহত মই উপস্থিত আছোঁ এইটোলৈও ভাবুকি আহিছে আৰু বিপৰীত দিশে থকা দুটা বাসগৃহলৈ বৰ্তমান সময়ত ভাবুকি আনিছে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে। কাৰণ এই সমগ্ৰ ব্ৰহ্মপুত্ৰ নদীখন এতিয়া মাজুলীৰ মধ্যভাগলৈ গতি কৰিছে আৰু তীব্ৰ সোঁতত বৰ্তমান সময়ত এনেদৰে গতি কৰিছে মাজুলীৰ মধ্যভাগলৈ। ইয়াৰ ফলত 50খনতকৈ অধিক গাঁও বৰ্তমান সময়ত প্লাবিত হৈছে। সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে যি সময়ত এই মথাউৰিসমূহ মেৰামতি কৰিব লাগিছিল, যি সময়ত মথাউৰিসমূহৰ মেৰামতিৰ কাম কৰিব লাগিছিল, সেইসমূহ নকৰাৰ কাৰণেই জলসম্পদ বিভাগৰ প্ৰতি মানুহৰ ক্ষোভ আছে আৰু যিহেতু মেৰামতি যি সময়ত কৰিব লাগিছিল সেইসমূহ নকৰাৰ কাৰণে বৰ্তমান সময়ত এনে পৰিস্থিতি হৈছে বুলি ৰাইজে অভিযোগ উত্থাপন কৰিছে। নগাঁৱলৈ পুনৰ অশনি সংকেত। এইবাৰ খুলি দিয়া হৈছে কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ গেট। নেৰানেপেৰা বৰষুণৰ বাবে খুলি দিয়া হৈছে খান্দং বান্ধৰ গেট। নিশাৰ ভিতৰতে জলপৃষ্ঠ বৃদ্ধি পোৱাৰ আশংকা কৰিছে কপিলী নদীৰ। কপিলী পৰিয়া ৰাইজক সজাগ আৰু সাৱধান হ'বলৈ মাইকযোগে আহ্বান জনাইছে প্ৰশাসনে। পুনৰ বানৰ শংকাত কপিলী পৰিয়া ৰাইজ। নগাঁৱলৈ পুনৰ অশনি সংকেত। এইবাৰ খুলি দিয়া হৈছে কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ গেট। নেৰানেপেৰা বৰষুণৰ বাবে খুলি দিয়া হৈছে খান্দং বান্ধৰ গেট। নিশাৰ ভিতৰতে জলপৃষ্ঠ বৃদ্ধি হোৱাৰ আশংকা কৰা হৈছে কপিলী নদীৰ। কপিলী পৰিয়াৰ ৰাইজক এতিয়া সজাগ আৰু সাৱধান হৈ থাকিবলৈ মাইকযোগে আহ্বান জনাইছে প্ৰশাসনে। পুনৰ বানৰ শংকাত কপিলী পৰিয়াৰ ৰাইজ। নেৰানেপেৰা বৰষুণৰ বাবে খুলি দিয়া হৈছে এতিয়া কপিলী নদীৰ বান্ধ, যাৰ বাবে এতিয়া জলপৃষ্ঠ হোৱাৰ আশংকা, জলস্তৰ বৃদ্ধি পাব পাৰে আৰু সজাগ হৈ থাকিবলৈ সকলোকে আহ্বান জনাইছে প্ৰশাসনৰ ফালৰ পৰা। কপিলী পৰিয়া ৰাইজক সাৱধান হ'বলৈ আহ্বান জনাইছে। নগাঁৱলৈ অশনি সংকেত আৰু আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ নগাঁৱৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে। নীলোৎপল, আপোনাৰ ওচৰলৈ আহিছোঁ আৰু এতিয়া মই জানিব বিচাৰিছোঁ এতিয়া নগাঁৱলৈ অশনি সংকেত। বৰ্তমান উপস্থিত আছোঁ যি জখলাবন্ধাৰ যি গড়কাপ্তানী বিভাগৰ যি কাৰ্যালয় বৰ্তমান, সেয়া পানী বানত ডুব গৈছে আৰু আমি দেখুৱাই আছোঁ এয়া বৰ্তমান জখলাবন্ধাৰ যি গড়কাপ্তানী বিভাগৰ কাৰ্যালয় বৰ্তমান যি ব্ৰহ্মপুত্ৰৰ যি বাঢ়নী পানী সোমাই প্লাৱিত কৰিছে আৰু আজি প্ৰচণ্ড সোঁতত বৰ্তমান পানী সোমাই আহিছে। মই পুনৰ কৈছোঁ যে ইতিমধ্যে জখলাবন্ধাৰ পৰা যি হাতীমুৰা সংযোগী এটা পথ ছিঙি নিছে, হাতীমুৰাৰ যি চুইচ গেটৰ ওচৰত থকা যিটো মথাউৰি আছে সেই মথাউৰি ছিঙি নিছে আৰু বৰ্তমান দেখুৱাইছোঁ এয়া পুনৰ যি জখলাবন্ধা এইসমূহ ঠাই 2017 চনতো পানীৰ তলত আছিলে, এতিয়া পুনৰ প্লাৱিত হৈছে। কিন্তু প্ৰিয়ংকাই এটা কথা ক'ব লাগিব যে কলং যেতিয়া যি কলং পুনৰ যি বহনিৰ্মাণ কৰাৰ কথা যি কৰা হৈছিলে, কলং যি পুনৰ ব্ৰহ্মপুত্ৰৰ পানী বোৱাই নিয়াৰ কথা কোৱা হৈছিলে, তাৰ আগত কিন্তু কেইবাটাও বিভাগীয় কৰণীয় কাম আছিলে যে কলঙৰ যিসমূহ মেটেকা সেইসমূহ মেটেকা চাফা কৰাৰ প্ৰয়োজন আছিলে, কলংখনৰ যি কলংখন খনন কৰাৰ প্ৰয়োজন আছিলে কাৰণ কলংখন একেবাৰে বেদখলৰ গ্ৰাসত পৰি পেলাই কলংখন বাম হৈ গৈছিলে। কিন্তু সেই সকলো কাম একো কৰা নহ'ল, নকৰাকৈ তেওঁলোকে স্লুইচ গেটৰ পানী হঠাৎ যেতিয়া মুখ্যমন্ত্ৰী জখলাবন্ধালৈ আহিছিলে সেইদিনাখন মুখ্যমন্ত্ৰী কলং যি বোৱা দেখুৱাবলৈ তেওঁলোকে এটা বান্ধ খুলি দিলে আৰু তাৰপিছত লাহে লাহে স্লুইচ গেটখনৰ তলেৰে পানী নিগৰিছিলে আৰু তাৰ ফলত কলিয়াবৰ ৰাইজ শংকিত হৈ আছিলে। জলসম্পদ বিভাগৰ যিসকল যি নগাঁৱৰ যিসকল যিজন কাৰ্যবাহী অভিযন্তা আছে পিংকু মজুমদাৰ আৰু যিজন এছ ডি অ' আছে তা যি তামুলী উপাধি, তেওঁ দুয়োগৰাকীকে আমাৰ সাংবাদিকে বাৰে বাৰে কৈছিল যে এই স্লুইচ গেটৰ তলেৰে পানী নিগৰিছে, পুনৰ হাতীমুৰা মথাউৰি ভাঙিব নেকি। এই সময়ত তেওঁলোকক যেতিয়া প্ৰশ্ন কৰা হয় তেওঁলোকে এক ভিত্তিহীন বুলি কয়, তেওঁলোকে হাঁহি উৰুৱাই দিছিলে এইসমূহ কথা। কিন্তু আজি আজি চাওক, আজি পুৱাৰে পৰা কলিয়াবৰত কিন্তু পুনৰ হাতীমুৰা মথাউৰি ভাঙিছে, হাতীমুৰাৰ যি বান্ধ ভাঙি পেলাই বৰ্তমান হুৰা হুৰে পানী সোমাইছে আৰু একেই অৱস্থা কিন্তু 2017 চনৰ সৈতে একেই অৱস্থা দেখি কলিয়াবৰ ৰাইজ আগবাঢ়িছে। মই পুনৰ কৈছোঁ এই জখলাবন্ধাৰ আমি যিখন যি ঠাইত আছোঁ এই ঠাইত থকা যিখন গাঁও আছে এই গাঁওখনত
বৰ্তমান যি ইয়াৰ পূৰ্বে 2017 চনত বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ মানুহৰ ঘৰৰ সকলো বস্তু ধ্বংস হৈ গৈছিলে দহ বাৰ ফুট দহ গাঁতৰ সৃষ্টি হৈছিলে মানুহৰ ঘৰৰ ভিতৰত সেই সময় চোৱাৰ পৰা কলিয়াবৰৰ সমগ্ৰ কলিয়াবৰ ৰাইজ কিন্তু দহ বিশ ত্ৰিশ বছৰ ধৰি আৰ্থিকভাৱে পিছুৱাই গৈছিলে সকলোৱে ঘৰ বাৰী ধ্বংস হৈ গৈছিলে আন্তঃগাঁথনি সম্পূৰ্ণ ধ্বংস হৈ গৈছিলে কাৰণ এমাহ ধৰি পানীৰ তলত আছিলে কলিয়াবৰ ৰাইজ আৰু তাৰপিছত তেতিয়া কিন্তু কলিয়াবৰ ৰাইজে কৈছিল যে কলং কিন্তু ঘাটিমূৰাৰ যিটো সমস্যা সেইটো স্থায়ীভাৱে সমাধান কৰিব লাগে আৰু হাতীমূৰাৰ যি মথাউৰি নিৰ্মাণ কৰা হ'ল তাৰপিছত একাংশ সাহিত্যিক একাংশ বুদ্ধিজীৱীয়ে ক'লে যে কলঙৰ কলংখন পুনৰ জীৱিত কৰিব লাগে কলঙৰ পানী ব্ৰহ্মপুত্ৰ পানীৰ পৰা কলঙৰে বোৱাই নিব লাগে ভাল কথা কলঙৰ প্ৰাণ চঞ্চলা কৰিব বিচাৰিছে সেয়া প্ৰকৃতিৰ যি প্ৰকৃতিৰ কিছু প্ৰেমীয়ে কিছু কিছুৱে ক'লে কিন্তু কিমান কি তেওঁলোকে নিয়ম তেওঁলোকে কি তেওঁলোকে বিশেষজ্ঞৰ সৈতে আলোচনা কৰি তেওঁলোকে এই কাম কৰিলে যাৰ ফলত তেওঁলোকে চুইচ গেট নিৰ্মাণ কৰাৰ পিছতেই বিসংগতি ওলাল তেওঁলোকে কৈছে চুইচ গেটত কাৰিকৰী বিসংগতি হ'ব পাৰে কাৰিকৰী বিসংগতি হ'ব পাৰে প্ৰিয়ংকা কিন্তু কাৰিকৰী বিসংগতিৰ বাবে কলিয়াবৰ ৰাইজে কিন্তু জীয়াতি ভোগাৰ কোনো ধৰণৰ কথা নাইকিয়া কলিয়াবৰ ৰাইজৰ যি বৰ্তমান ক্ষতি হৈছে কলিয়াবৰ ৰাইজ আজি প্ৰায় 2017 চনত যি এক অৱস্থাৰ সৃষ্টি হৈছিলে আমি সেই সময়তো প্ৰথম আহি পেলাই বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ এই যিখন গাঁৱত আছে এই গাঁওখনৰ মানুহৰ অৱস্থা নাইকিয়া হৈছিলে বিশ ত্ৰিশ ফুট তললৈকে গাঁত হৈছিলে আনকি মানুহে ইয়াৰ এগৰাকী ব্যক্তি আছিলে তেওঁ যি মাৰুতি ভেন এখন চলাই পেলাই তেওঁ জীৱন নিৰ্বাহ কৰে তেওঁ গাড়ীখন গৈ গাঁতৰ তলত সোমাই গৈছিলে এনেকুৱা এটা ভয়ংকৰ পৰিৱেশ হৈছিলে সেই কথা এতিয়াও ৰাইজে পাহৰিব পৰা নাই আৰু এতিয়া পুনৰ কলিয়াবৰত বানপানী আহিছে আপোনাৰ ঘৰ ইয়াত নেকি কিন্তু আমি এটাই দুখ কৰোঁ কিন্তু কলিয়াবৰ ৰাইজক বাৰে বাৰে কিয় ডুবাই হা কিয় ডুবাই ইয়াত বিধায়ক আছে বিধায়কেও দেখোন মথাউৰি এই চিঙা চিঙাটো পৰিৱেশ হেৰি কৰিব নোৱাৰে কিয় নোৱাৰে হা মোৰ মানুহজনৰ চাকৰি পাৰ্মেণ্ট নহয় হা আজি 32-35 বছৰ হ'ল চাকৰি কৰা পাৰ্মেণ্ট কৰি দিয়া নাই চৰকাৰে তেনেকৈ ভুগি ভুগি কৰি আছোঁ কিন্তু এনেকুৱা হয় আজি বানপানীৰ দিনতো তেখেতক চাকৰিলৈ মাতি নিছে কিন্তু আমাৰ ফালে কিয় নাচাই চৰকাৰে হা চাব লাগিছিলে আজি আমি ডুবি আছোঁ পানীত একো বস্তু আমি ওলাই নিব নোৱাৰিলোঁ কিন্তু কিয় চুইচ গেট বনালে চুইচ গেট অকণ খুলি দিলে খুলি কিনাৰে দি মথাউৰি কিহৰ কাৰণে ভাঙিলে পিউ হাজৰিকা আহি সিমান পূজা দি ভোজ ভাত খাই গৈছে তেখেতে দেখা নাছিলে মথাউৰি যে ছিঙিব মথাউৰি কি বুলি তেখেতে দেখা নাছিলে আমাৰ ৰাইজক কিয় এনেকুৱা শাস্তি দিছে আমি পুনৰ কৈছোঁ যে চুইচ গেট ভালকৈ বনাওক আৰু মথাউৰি ভালকৈ যেন আমাৰ কলিয়াবৰ ৰাইজক যেন শাস্তি নকৰে যদি চুইচ গেটেৰে কলংখন যদি বনাই যি নিৰ্মাণ কৰাটো যদি সম্ভৱ নহয় তেনেহ'লে চুইচ গেটখন বনোৱাৰ কোনো অৰ্থ নাছিলে তাৰ পৰিৱৰ্তে কলংক যে ভালদৰে ভেটা দিয়াৰহে কথা আছিলে কাৰণ যিহেতু কলিয়াবৰ ৰাইজে ইয়াৰ পূৰ্বে জীয়াটো ভুগিছে মই আপোনাৰ তোমাৰ ঘৰ ইয়াতে নাই প্ৰিয়ংকা মই দেখুৱাইছো বৰ্তমান ইয়াত যি বৰ্তমান ইয়াত পানী বৈছে বৰ্তমান ডুব গৈছে যি পি ডব্লিউ ডি কাৰ্যালয়টো আৰু আমি শব্দ শুনিছো প্ৰচণ্ড শব্দ শুনিছো হয়তো কলঙে যি বাঢ়নি পানীয়ে কাষৰ গাছ গছ যি গছ আছে গছ ভাঙি নিছে কিন্তু মই আন এটা দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম যি বৰ্তমান ৰাইজে বৰ্তমান ইয়াত যিহেতু কলঙত বৰ্তমান পানী বঢ়াৰ পিছত ৰাইজে বৰ্তমান শংকিত হৈছে ৰাইজে বৰ্তমান ইয়াত যি দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে নিজৰ ঘৰৰ বস্তু বাহানি কিন্তু খালী কৰি পেলাই ইয়াৰ পৰা গৈছে এই ঘৰটো দেখুৱাইছে চব এই ঘৰটোৰ মানুহে বৰ্তমান ইয়াৰ পৰা তেওঁলোকে বস্তু বাহানি লৈ পেলাই ইয়াৰ পৰা ওলাই আহিছে ইয়াৰ এই ঘৰটোৰ মালিক আছে নেকি কোনোবা এইটো আপোনাৰ ঘৰ নেকি বাইদেউ আপোনাৰ পানী সোমাইছে ভিতৰত দেৱসত্ৰত যোৱাবাৰ যি এক ভয়ংকৰ পৰিস্থিতি সৃষ্টি হৈছিলে সেয়া আমি দেখুৱাইছোঁ দুগৰাকী আৰু মই দেখুৱাইছোঁ আইতা আছে মই জানিবলৈ চেষ্টা কৰিম তেওঁলোকেও বস্তু বাহানি লৈ বহি আছে ঘৰৰ ভিতৰত কোন সময়ত পানী আহি পেলাই তেওঁলোকৰ ঘৰ ডুবাই ঠিক নাইকিয়া ইতিমধ্যে পানী সোমাইছেই আপোনালোকৰ ঘৰ ইয়াতে ইয়াতে আপোনালোকৰ কি নাম আপোনাৰ মোৰ নাম শ্ৰী বীণা ভাগৱতী বীণা ভাগৱতী আপোনালোকৰ ঘৰত 2017 পানী সোমাইছিলে সোমাইছিলে এবাৰ পুনৰ সোমালে এতিয়া আকৌ সোমালে কাৰণে আহি এইটো টাপলি লৈ পৰা ইয়াত বহিছোঁহি মানুহবিলাকতো দৌৰাদৌৰি কৰি আছে কিয় এইটো কাম কৰিছে তথাপিও তেওঁ মানি নলয় মানে
আৰু এনেদৰে দেখা পোৱা হৈছে নৈপৰীয়া ৰাইজৰ এক শংকা, নিজৰ সপোনৰ ঘৰখন এনেদৰে চকুৰ সন্মুখতে খহি গৈছে বা ভাগি গৈছে বা পানী সোমাইছে, আৰু সেই আৱেগিক মুহূৰ্ত তেওঁলোকে পাৰ কৰিছে। এটা আশংকা তেওঁলোকৰ আছে যে চৰকাৰে হয়তো কিবা কৰিব, তেনেধৰণৰ আকাংক্ষা লৈ এনেদৰে এতিয়া অপেক্ষা কৰিছে। ধন্যবাদ জনাইছো নীলোৎপল এই মুহূৰ্তত আপোনাক। উমৰাংশ খান্দুং বান খুলি দিয়াৰ বাবে কপিলী নদীৰ জলপৃষ্ঠ লাহে লাহে বাঢ়িব আৰম্ভ কৰিছে। গতিকে সকলো কপিলপৰীয়া ৰাইজক সতৰ্ক হৈ থাকিবৰ বাবে অনুৰোধ জনোৱা হ'ল। ধন্যবাদেৰে কামপুৰ ৰাজহচকৰ অন্তৰ্গত চৰকাৰী গ্ৰাম প্ৰধান স্থানীয় কপিলপৰীয়া ৰাইজ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথ এণ্ড ষ্টীল। ৰাজ্যৰ ইখনৰ